Namaskar. News now, Roho Hoglock, Swagotam, the nice studio Mosiat, Molipika, Saho, Kiase, Azir Hongbador. Zurhato, Rupokonto, current support, Anto Club Football League or Suranto Kellor, Sengilia Tizugo Hong Hozoi. News now, report. Zurhat Zilar, Utterposive Zurhat Griahontar Udugot. On Soldor, Belaguri Jonazati, High Schooler Kelpotarot. Homebare Onustito, Anto Club Football League or Suranto Kellor, Sengiliati, Zubokongwe, Soguri Zubokongok, Equino Golot. পরাস্ত কৰি বিজয় খিতাপ দখল কৰে খেলৰ শেষত অনুষ্ঠিত হোৱা এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত বিজয় দলক ট্ৰফি প্ৰদান কৰা হয় ক্ৰীড়া সংস্থাৰ সভাপতি বিপুল দুৱাৰৰ সঞ্চালনত আয়োজিত অনুষ্ঠানত পৰাজিত সগুৰি যুৱক সংঘ দলকো পুৰস্কৃত কৰা হয় ইফালে সগুৰি যুৱক সংঘৰ মনোৰঞ্জন টাইংক শ্ৰেষ্ঠ খেলুৱৈ হিচাপে নিৰ্বাচিত কৰি বঁটা প্ৰদান কৰা হয় অনুষ্ঠানৰ ক্ৰীড়া সংস্থাৰ সৌৰপ্ৰাণ বৰা কনকেশ্বৰ বৰাৰ লগতে অঞ্চলটোৰ ভালেকেইগৰাকী জ্যেষ্ঠ ব্যক্তি তথা শিক্ষাবিদ উপস্থিত আছিল উক্ত সুৰান্ত খেলখন পৰিচালনা কৰে পবন পাঠকে আৰু লাইনত সহায় কৰে ত্ৰিনুজ বৰা অনিল হৈগাই যোৰহাটৰ পৰা প্ৰকান্ত গাইনৰ ৰিপৰ্ট নিউজ নাও নিউজ নাও বাতৰি আছে ইমানে বিভিন্ন বাতৰিৰ অনুষ্ঠানৰ মে চাই থাকিব নিউজ নাও 24/7 ধন্যবাদ